চাই চোৱা এইবিলাক বটম মেকিং কৰি আছে তো বটম মেকিং চলি আছে সব তো ওপৰত বটম মাৰিব লাগিব তো ট্ৰেডিং কৰি আছিলোঁ দেখাইছোঁ চেনেল বয় আছিলোঁ আৰু এইবিলাক বটম কাটি আছোঁ এইবিলাক কাটি আছোঁ বটম এইবিলাক কাটি থৈ দিছোঁ তাৰ এইফালে মেকিং কৰি আছে বটম মেকিং হৈ আছে তাৰ এনেকুৱাই কাম চলি আছে।